নমস্কাৰ, স্বাগতম জনাইছোঁ চাইমিটৰ প্ৰত্যেকগৰাকী দৰ্শকক। আৰু লৈ আহিছোঁ এটা বিশেষ খবৰ। এতিয়া সমগ্ৰ ৰাজ্যতে কোভিডৰ দ্ৰুত সংক্ৰমণে এক বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু তেনে সময়তে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সৰ্বসাধাৰণৰ মাজত। আৰু তেনে ক্ষেত্ৰতে এতিয়া পৰ্যন্ত কিন্তু বোকাখাতত সম্পূৰ্ণ নহ'ল স্বাস্থ্যকেন্দ্ৰ নিৰ্মাণৰ কাৰ্য। বোকাজানত ৰোগীৰ মাজত এতিয়া হাহাকাৰ অৱস্থা। মাজগাঁৱত আজিও সম্পূৰ্ণ নহ'ল উপস্বাস্থ্যকেন্দ্ৰ নিৰ্মাণৰ কাম। 12.5 লাখ টকা ব্যয়েৰে 2016 চনতে আৰম্ভ কৰা হৈছিল এই নিৰ্মাণ কাৰ্য, কিন্তু আজি পৰ্যন্ত সম্পূৰ্ণ হোৱা নাই এই উপস্বাস্থ্যকেন্দ্ৰ নিৰ্মাণ কাৰ্য। পৰিত্যক্ত অৱস্থাত এতিয়া উপস্বাস্থ্যকেন্দ্ৰটো, জংঘলেৰে আৱৰিছে এতিয়া এই উপস্বাস্থ্যকেন্দ্ৰৰ চৌদিশ। উপস্বাস্থ্যকেন্দ্ৰটো মুকলি নোহোৱাত 400 পৰিয়ালে এতিয়া দুৰ্ভোগ ভুগিছে। এতিয়া 400 পৰিয়ালৰ মাজতে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। টিংলিজানতো উপস্বাস্থ্যকেন্দ্ৰৰ দুৰৱস্থা। উপস্বাস্থ্যকেন্দ্ৰত নাই কোনো ধৰণৰ পানীৰ ব্যৱস্থা, নাই কোনো ধৰণৰ শৌচাগাৰৰ ব্যৱস্থা। ঠিকাদাৰে ধন আত্মসাত কৰি নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নকৰাৰ অভিযোগ দাখিল কৰিছে এতিয়া স্থানীয় ৰাইজে। জনাইছোঁ আমি প্ৰত্যেকগৰাকী দৰ্শকক কিদৰে বোকাজানৰ মাজগাঁৱত এটা উপস্বাস্থ্যকেন্দ্ৰৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাৰ বাবে এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে স্থানীয় ৰাইজৰ মাজত। এতিয়া ৰাজ্যৰ, দেশৰ লগতে ৰাজ্যত যি কোভিডে এক বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি কৰিছে, তেনে সময়ত এতিয়া চিকিৎসাৰ বাবে হাহাকাৰ কৰিব লগা হৈছে সৰ্বসাধাৰণে। আৰু তেনে সময়তে কিন্তু বোকাজানৰ এই স্বাস্থ্যকেন্দ্ৰ উদঙাই দিছে স্বাস্থ্য বিভাগৰ ফুপুলা স্বৰূপ। আৰু জানিব পৰা মতে চৰকাৰী আঁচনিৰ অধীনত নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল যদিও আজি পৰ্যন্ত সম্পূৰ্ণ নহ'ল এই স্বাস্থ্যকেন্দ্ৰৰ নিৰ্মাণ কাৰ্য। 12.5 লাখ ব্যয়েৰে আৰম্ভ কৰিছিল 2016 চনতে এই স্বাস্থ্যকেন্দ্ৰ নিৰ্মাণৰ কাম, কিন্তু এতিয়া জংঘল হাবিৰে আৱৰিছে এই উপস্বাস্থ্যকেন্দ্ৰৰ চৌদিশ। জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰটো, দেখাই আছো দৃশ্যাংশ কিদৰে জংঘলেৰে ঘৰৰ মুধচ নাই এতিয়া স্বাস্থ্যকেন্দ্ৰটো। আৰু জানিব পৰা মতে স্বাস্থ্যকেন্দ্ৰটোত নাই কোনো ধৰণৰ পানীৰ ব্যৱস্থা, নাই কোনো ধৰণৰ শৌচাগাৰৰ ব্যৱস্থা, যাৰ বাবে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বোকাজানৰ এই স্থানীয় ৰাইজৰ মাজত। দেখাই আছো এক দৃশ্যাংশ কিদৰে মুধচেই নাই এই ঘৰটোৰ, আৰু হাবি আদিৰে ভৰি পৰিছে এই ঘৰটো। নাই কোনো পানীৰ ব্যৱস্থা এই স্বাস্থ্যকেন্দ্ৰটোত, নাই কোনো শৌচাগাৰৰ ব্যৱস্থা। আৰু প্ৰশ্ন হয় এতিয়া যে কাৰ পকেটত সোমাল এই উপকেন্দ্ৰ নিৰ্মাণৰ ধনৰাশি? কোনে আত্মসাত কৰিলে এই উপকেন্দ্ৰ নিৰ্মাণৰ ধনৰাশি? আৰু তাৰে এতিয়া অভিযোগ দাখিল কৰিছে স্থানীয় ৰাইজে। আৰু অধিক তথ্য জানিবৰ বাবে আমাৰ হাতত ইতিমধ্যে এটা মন্তব্য আহি পৰিছে, সেই শুনাইছোঁ আপোনালোককো এই মন্তব্যটি। এইটো টিংলিজান চাব চেণ্টাৰ হয়। ইয়াত মানে আমাৰ এতিয়া পানীৰ প্ৰব্লেম চলি আছে। মানে মই যেতিয়াৰ পৰা আহিছিলোঁ তেতিয়াৰ পৰাই এইটো এনেকুৱাই আছিলে। মানে ইয়াত পানী, মানে টিউবৱেলৰ মানে পানী একো সুবিধাই নাই। মানে আমি বাহিৰৰ পৰা পানী তুলি আহোঁ, তাৰপাছত বাহিৰৰ পৰা মানুহ এজনী ৰাখোঁ, তেওঁ পানী আনে আৰু ইয়াত ফিল্টাৰত ভৰাই থওঁ আৰু হেণ্ড ৱাছ কৰিবলৈ পানী দি থোৱা। বাথৰুমকেইটা মানে ইউজ কৰিব পৰা অৱস্থাত নাই এতিয়া। মানুহ কৰি এইকেইটা ঠিক কৰি ল'ব পৰা যাব, কিন্তু পানীটো বেছি অসুবিধা হৈ আছে আমাৰ এতিয়া। পানীটোৰ কাৰণে আমি চাইছোঁ যে ইয়াত ষ্টেণ্ড বনোৱা আছে, টেংকি চেংকি কেতিয়া বনোৱা হৈছিলে ষ্টেণ্ডটো? আপুনি এইটো কেতিয়া বনাইছে মই গম পোৱা নাই। মানে মই যেতিয়াৰ পৰা আহিছোঁ এনেকুৱাই দেখিছোঁ। মানে মই জানুৱাৰীত ট্ৰান্সফাৰ হৈ ইয়াত আহিছিলোঁহে, জানুৱাৰীত জইন কৰিছোঁ, 15 তাৰিখৰ পৰা ইয়াত জইন কৰিছোঁ। ইয়াত পানী অসুবিধা বুলি মোৰ ইয়াত আমাৰ মানে ফিল আপ কৰিবলৈ আহে, ফৰ্মত তাত মই ফিল আপ কৰি দিছোঁ। মই অহাৰ পৰাই গোটেইবোৰ একেই আছে, কিন্তু এইবোৰ অলপ ঠিক কৰা হৈছে। মানে এতিয়া আমি এইবোৰ অলপ চাফ চিকুণ কৰি লৈছোঁ এতিয়া। তেতিয়া পানী আপোনালোকৰ পানী, পানী এই ছাইডত মানে মানুহ এজনী ইয়াৰ লোকেল ৰখা হয়, তেওঁ আনে পানী। পানী ইয়াত বাহিৰৰ পৰা আনে আৰু কি কয় এইটো, কি কয় এইটো, পানী এইটো কিবা কৰে আৰু ফিল্টাৰত ভৰাই থৈ দিয়ে আৰু হাত ধুবলৈ পানী তাৰ পৰা আনি দিয়ে আৰু। অসুবিধা মানে প্ৰথমটো ফাৰ্ষ্ট অফ অল মানে পানীৰ অসুবিধাটো আছেই। ৰাইজে আহিলে পানী নাপায়, এতিয়া লেট্ৰিন বাথৰুম নাই, কোনোবা এটা পেচেণ্ট আহিলে পেচাব কৰিবলৈ জেগা নাই, বা পায়খানা এটা কৰিম বোলে পায়খানাৰ জেগা নাই, পানীটো যোৱা দুবছৰৰ পৰা পানীৰ সুবিধাটো নাই। তাৰপিছত কি হ'ল নাজানো আৰু, টেংকিটো বনাবলৈ মানে এইটো ইনকমপ্লিট হৈ আছে বুলিতো আপোনালোকেও চাই আছে। তেনেকুৱা হিচাপে মইতো কাকো জনোৱা নাই, এনেই পলিটিকেল
কিছুমান দুই এজনক মানুহক জনাইছিলোঁ যদি চৰকাৰ ফালৰ পৰা ব্যৱস্থা কৰি দিয়া হয় ভাল আৰু অকল পানী নহয় পেচাব এটা পেচেণ্ট আহিলে পেচাব কৰিবলৈ জেগা নাই পায়খানা লাগিলে পায়খানা কৰিবলৈ জেগা নাই আৰু ইয়াত এটা মানে আপোনাৰ আৰু এটা ডাঙৰ অসুবিধা আছে যিটো চকীদাৰ আছিলে চকীদাৰটো খুব পেৰেলাইজ হৈ আছে চকীদাৰটোতো আজি কিমান বছৰৰ পৰা নাই আপোনালোকে নিজে চকুৰে চাই আছে ইমান জংঘল হৈ আছে মাজত আমি ৰাইজে আহি এদিন কৰি দিলোঁ তাৰপিছত বাইদেউয়ে নিজৰ পইচাৰো কিছুমান কাম কৰাইছে এইটো ছাবচেণ্টাৰ স্বাস্থ্যকর্মীয়ে যে ব্যবহারযোগ্য নহয় এই স্বাস্থ্য কেন্দ্রৰ প্ৰসাবগাৰ শৌচাগাৰ জনাই আছে টাইমৰ প্ৰত্যেকগৰাকী দৰ্শকক চৰকাৰী আঁচনিৰ অধীনত নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল যদিও আজি পৰ্যন্ত সম্পূৰ্ণ নহল এই স্বাস্থ্য কেন্দ্ৰৰ নিৰ্মাণ কাৰ্য।